আজির টপিকটো হৈছে সিরিজ সিরিজ টপিকটো রূপেশ ইয়াদব নামৰ ব্ৰাদাৰ এজনে কমেন্ট কৰিছিল তো যদি রূপেশ ইয়াদব ব্ৰাদাৰ তুমি যদি ভিডিওটো চাই আছা তেনেহলে কমেন্ট বক্সত এটা কমেন্ট কৰিবা আমি ভাল পাম হে গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল স্টাডি উইথ দুলাল নতুন দিনত নতুন এটা ভিডিও নতুন এটা টপিকৰ ওপৰত আজিৰ ভিডিওটো আমি ডিসকাস কৰিম সিরিজ টপিক তো অলরেডি আমি সিরিজ টপিকৰ পার্ট 1 ভিডিও আপলোড কৰিছো যদি আপোনালোকে সিরিজ 1 ৰ পার্ট 1 টু ভিডিও চোৱা নাই তেনেহলে পার্ট 1 টু ভিডিও চাই লব তাৰপিছত আপুনি পার্ট 2 ভিডিও চাব তো আপুনি যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো প্ৰেছ কৰি লব আৰু ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব ভিডিওটো স্কিপ নকৰিব স্কিপ কৰিলে আপুনি কি হ'ব বুজি নাপাব তো বলক আজি আমাৰ ভিডিওটো আৰম্ভ কৰো তো আজি টপিকটো হৈছে সিরিজ তো সিরিজ টপিকটো আপুনি পঢ়িবলৈ হলে প্ৰথমতে কিছুমান আপুনি বেসিক কথা জানিব লাগিব বেসিকৰ কথা ভিতৰত কি আপুনি জানিব লাগিব আপুনি স্কোয়ার কিউব পূৰণ হৰণ প্লাস মাইনাস এইখিনি আপুনি গোটেইখিনি জানিব লাগিব তো প্ৰথমতে আমি ডিসকাস কৰিম স্কোয়ারখিনি আৰু কিউবখিনি আপুনি যদি এজন কম্পিউটাৰ এক্সপেৰিয়েণ্ট হয় তো আপুনি মিনিমাম 30 স্কোয়ার লৈকে আপুনি মানে স্কোয়ার জানিব লাগিব আৰু কমচে কম 20 লৈকে আপুনি কিউব জানিব লাগিব তাৰ ভিতৰত মই কিছুমান অলপ লিখি দিছোঁ আৰু বাকীখিনি আপোনালোকে লিখি ল'ব আৰু মন লগে লগে আপোনালোকে মনত কৰি যাব তেনেহ'লে বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আমি 1 স্কোয়ার লিখিছোঁ 1 2 স্কোয়ার 4 3 স্কোয়ার আপোনাৰ 9 4 স্কোয়ার 16 5 স্কোয়ার 25 6 স্কোয়ার 36 7 স্কোয়ার 49 8 স্কোয়ার 64 9 স্কোয়ার 81 10 স্কোয়ার 100 11 স্কোয়ার 121 144 13 স্কোয়ার 169 14 স্কোয়ার 196 15 স্কোয়ার 225 16 স্কোয়ার 256 17 স্কোয়ার 289 18 স্কোয়ার 324 19 স্কোয়ার 361 আর 20 স্কোয়ার 400 এতিয়া আমি কিউবখিনি 10 লৈকে লিখিছো তো আপুনি মন লগে লগে কৈ যাব 1 কিউব 1 2 কিউব 8 3 কিউব 27 4 কিউব 64 5 কিউব 125 6 কিউব 216 7 কিউব 343 8 কিউব 512 9 কিউব 729 আর 10 কিউব 1000 তো এখিনি আপোনালোকে স্ক্রিনশট মারি লব পারে তো এতিয়া আমি ডিসকাস করিম এই টাই সিরিজৰ পৰা কেনেকুৱা কেনেকুৱা ধৰণৰ কোৱেশ্চন আহে তো হেবিলাক আমি অলপ ডিসকাস করিম তেনে আপুনি কোৱেশ্চনটো চাই গম পাব লাগিব কোনটো কোৱেশ্চনত কি সিরিজ চলিছে হেতু আপুনি তেতিয়াই গম পাব যেতিয়া আপোনাৰ প্ৰেক্টিছটো খুবেই ভাল থাকিব তেনে বলক আমি কোৱেশ্চনটো চাও কি দিয়া আছে ইয়াতে দিয়া আছে 64 81 100 কোৱেশ্চন মার্ক 144 169 আমি জানো যে 64 হৈছে 8 স্কোয়ার 81 হৈছে 9 স্কোয়ার 100 হৈছে 10 স্কোয়ার আর ইয়াতে কোৱেশ্চন মার্ক দিয়া আছে 144 হৈছে 12 স্কোয়ার 13 হৈছে 169 13 স্কোয়ার হৈছে 169 তো ইয়াতে কি সিরিজ চলিছে আপুনি চাওক তো 8 9 10 ইয়াতে কিমান হ'ব 11 তো 11 স্কোয়ার কিমান 11 স্কোয়ার মান হৈছে 121 নেক্সট কোৱেশ্চনটো চাওক দিয়া আছে 100 121 কোৱেশ্চন মার্ক 169 আমি জানো 100 হৈছে 10 ৰ স্কোয়ার আৰু 121 হৈছে 11 ৰ স্কোয়ার আৰু 169 হৈছে 13 ৰ স্কোয়ার তো চাওক ইয়াত সিরিজটো চাওক 10 11 ইয়াতে কিমান হ'ব 12 তো 12 ৰ স্কোয়ার হৈছে আপোনাৰ 144 নেক্সট কোৱেশ্চনটো চাওক 289 256 225 196 কোৱেশ্চন মার্ক 144 তো আমি জানো যে 289 17 ৰ স্কোয়ার হয় 256 16 ৰ স্কোয়ার হয় 225 15 ৰ স্কোয়ার হয় 196 14 ৰ স্কোয়ার হয় আৰু ইয়াতে কোৱেশ্চন মার্ক দিয়া আছে আৰু এইটো 144 12 স্কোয়ার হয় তো ইয়াতে কি সিরিজটো চলিছে চাওক 17 16 15 14 তাহলে ইয়াতে কিমান হ'ব 13 তো আমি জানো যে 13 এর স্কোয়ার 169 তো আপোনালোকে এনেকৈ উত্তৰবিলাক কৰিব পাৰে মই জাস্ট আজি সিম্পল সিম্পল কোৱেশ্চন লৈ আহিছোঁ কিন্তু আপুনি স্কোয়ার আৰু কিউবটো আমি যেনেকৈ পাৰক আপুনি সেইটো মনত কৰি ল'ব কিয়নো এক্সামত আপোনাৰ যদি এনেকুৱা কোৱেশ্যন আহে আপুনি তেনেহ'লে যদি কেলকুলেশ্যনত লাগি থাকে আপোনাৰ সময় গুচি যাব তো আপুনি স্কোয়ার কিউবটো মনত কৰি ৰাখিব সেইটো আপোনাৰে বেনিফিট হ'ব তো প্ৰথম কোৱেশ্যনটো দিয়া আছে 14 1664 কোৱেশ্যন মাৰ্ক তো এইটোত আমি যে এইটো কিবা এটা ৰুলছত এইটো কৰিম তো আমি কেনেকৈ গম পাম যে এইটো ৰুলছত মাল্টিপল গৈছে এইটো ৰুলছত স্কোৰ গৈছে তাৰে কিছুমান কোৱেশ্যনৰ নমুনা থাকে আপুনি এটা কথা মনত ৰাখিব এইটো টাইপ টু কোৱেশ্যন মই এক্সাম্পল তিনিটা লৈছোঁ তো এটা কথা মনত ৰাখিব যদি মানটো সৰুৰ পৰা ডাঙৰলৈ গৈ আছে তেতিয়া আপুনি মনত ৰাখিব যে ইয়াতে মাল্টিপুলৰ ৰুল 95% ইউজ হ'ব পাৰে এইটো কথা মনত ৰাখিব
সৰুৰ পৰা যদি ডাঙৰলৈ যোৱা দেখে ঠিক আছে তেতিয়া আপুনি মাল্টিপল ইউজ কৰিব তো ইয়াতে চাওক ওৱান ফ'ৰ ছিক্সটিন ছিক্সটি ফ'ৰ কুৱেশ্যন মাৰ্ক এক চাৰি গুণ চাৰি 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 গুণ ষোল্ল ষোল্ল চাৰি গুণ ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ গুণ এতিয়া আমি ছিক্সটি ফ'ৰ গুণ যদি ফ'ৰ গুণ যদি মাল্টিপল কৰি দিওঁ আমাৰ উত্তৰ আমি পাই যাম যে চাৰি চাৰি গুণ ষোল্ল আৰু চাৰি চাৰি গুণ চৌব্বিছ চৌব্বিছ একে পঁচিছ তো ইয়াৰ উত্তৰ হৈছে টু ফিফটি ছিক্স নেক্সট কুৱেশ্যনটো চাওক ফ'ৰ টুৱেল্ভ ফৰ্টি এইট টু ফৰ্টি কুৱেশ্যন মাৰ্ক তো আমি জানো যে চাৰি তিনি গুণ বাৰ বাৰ চাৰি গুণ আঠচল্লিছ আঠচল্লিছ পাঁচ গুণ টু ফৰ্টি আৰু টু ফৰ্টি ছিক্স গুণ কিমান হ'ব এতিয়া আমি জানো যে ছিক্স গুণ দুগুণ শূন্য ছয় চাৰি গুণ চৌব্বিছ ছয় দুগুণা বাৰ বাৰ দুয়ে চৈধ্য তো ইয়াৰ উত্তৰ হ'ব ফ'ৰ ফৰ্টিন হাণ্ড্ৰেড ফৰ্টি তো নেক্সট কুৱেশ্যনটো চাওক দি আছে ফ'ৰ থাৰ্টি টু ওৱান টুৱেণ্টি এইট কুৱেশ্যন মাৰ্ক আমি জানো যে চাৰি আঠ গুণ বত্ৰিছ আৰু বত্ৰিছ চাৰি গুণ ওৱান টুৱেণ্টি এইট আৰু ওৱান টুৱেণ্টি এইট দুগুণা দুই আঠ গুণ ষোল্ল দুই দুগুণা চাৰি পাঁচ টু গুণ টু টু ফিফটি ছিক্স তো এইটো ৰোলত কেনেকৈ হৈছে আপুনি চাওক প্ৰথমতে চাৰি চাৰিক আধা ভাগ হৈছে ফ'ৰ হৈছে ফ'ৰক আকৌ আধা ভাগ হৈছে টু হৈছে তো এইটো ৰোল এনেকুৱাকৈ ফ'ল' হৈছে যদি আপুনি এটা কথাই মনত ৰাখিব সেইটোৱে যে যদি মানটো সৰুৰ পৰা ডাঙৰলৈ গৈছে তাতে নাইণ্টি ফাইভ পাৰ্চেণ্ট মাল্টিপল ইউজ হোৱাৰ খুবেই চান্স থাকে তো টাইপ থ্ৰী কুৱেশ্যনবিলাকৰ নমুনা আপুনি কেনেকৈ ধৰিব পাৰিব এটা কথা মনত ৰাখিব যদি ছিৰিজটোত মানটো সৰু হৈছে বাঢ়িছে কমিছে বাঢ়িছে কমিছে বাঢ়িছে যদি মানবিলাকত এনেকুৱা থাকে তেতিয়াহ'লে আপুনি এইটো ৰোলছ ইউজ কৰিব পাৰে তো আপোনাৰ ফিফটি পাৰ্চেণ্টহে কমন থাকিব পাৰে যে এইটো ৰোলছত হ'ব বুলি ঠিক আছে সেইটো আপোনাৰ প্ৰেক্টিছে ডিপেণ্ড কৰিব তো চাওক আঠে দুয়ে দহ দহে দুয়ে বাৰ বাৰ দুয়ে চৈধ্য তো তেৰ দুয়ে পোন্ধৰ পোন্ধৰ দুয়ে সোতৰ সোতৰ দুয়ে কিমান হ'ব সোতৰ দুয়ে আপোনাৰ ঊনৈছ হ'ব তো এনেকৈ এইটো চলিউশ্যন কৰিব লাগিব ঠিক আছে নেক্সটটো চাওক ছিক্স ফ'ৰে টেন টেন ফৰ্টিন ফ'ৰ ফৰ্টিন আৰু ফ'ৰে কিমান হ'ব আপোনাৰ এইটিন তো ইয়াৰ উত্তৰটো এইটিন হ'ব তো আপুনি তলত দিয়ে চাব পাৰে আঠে তিনি এঘাৰ এঘাৰ তিনি চৈধ্য তো এই তলত থ্ৰী থ্ৰী ৰোজ গৈছে আৰু ওপৰত ফ'ৰ ফ'ৰ গৈছে ঠিক আছে তো নেক্সটটো চাওক ফাইভ টুৱে ছিক্স ছেভেন থ্ৰী টেন টেন ফৰ্টিন ফ'ৰ তো দুই তিনি চাৰি এনেকৈ ৰোলছত গৈছে আৰু আমি এইটো দি চাম ছিক্স টুৱে এইট এইট থ্ৰী ইলেভেন ইলেভেন ফ'ৰে হৈছে আপোনাৰ ফিফটিন তো এইটো কুৱেশ্যনৰ উত্তৰ ফিফটিন তো হয়তো নিশ্চয় আপোনালোকে টাইপ থ্ৰী কুৱেশ্যনখিনি বুজি পাইছে তো আপোনালোকে এনেকুৱা ধৰণৰ টাইপ থ্ৰী কুৱেশ্যনখিনি দিছে মানে চলিউশ্যন কৰিব এনেকুৱা টাইপ যদি আপুনি বিচাৰে আপুনি কিৰণ পাব্লিকেশ্যনৰ বুকছত পাব টাইপ ৱাইজ কুৱেশ্যন আপোনাৰ তো টাইপ ফ'ৰৰ কুৱেশ্যনবিলাক আপুনি কেনেকৈ চলিউশ্যন কৰিব চাওক এইটো একবাৰ ইজি হয় এইবিলাক মানবিলাক অলপ সৰু সৰু থাকে ইয়াৰ নমুনা যে এইটোৱে যে মানবিলাক সৰু সৰু থাকে আপুনি ধৰিব পাৰিব যে ইয়াতে কোনটো প্লাছ হৈছে কোনটো মাইনাছ হৈছে তেনেকুৱা টাইপৰ কুৱেশ্যন এইবিলাক তো এতিয়া চাওক থ্ৰী ছিক্স নাইন টুৱেল্ভ ফিফটিন কুৱেশ্যন মাৰ্ক থ্ৰী প্লাছ থ্ৰী ছিক্স ছিক্স প্লাছ থ্ৰী নাইন নাইন প্লাছ থ্ৰী টুৱেল্ভ টুৱেল্ভ প্লাছ থ্ৰী ফিফটিন আৰু ফিফটিন প্লাছ থ্ৰী আপোনালোকে কিমান হ'ব এইটিন তো এইটো কুৱেশ্যনৰ উত্তৰ এইটিন হ'ব ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক টু ফাইভ ইলেভেন টুৱেণ্টি থ্ৰী ফৰ্টি ছেভেন কুৱেশ্যন মাৰ্ক দুই তিনে পাঁচ পাঁচে ছয় এঘাৰ আৰু তেইছৰ পৰা যদি আমি এঘাৰ মাইনাছ কৰোঁ তেনেহ'লে আপোনাৰ বাৰ আৰু সাতচল্লিছ মানে তেইছ মাইনাছ কৰিলে আপোনাৰ হৈ আছে টুৱেণ্টি ফ'ৰ তো এতিয়া আমাৰ আপোনাৰ ইয়াতে কিমান হ'ব তো আপুনি চাওক এই তিনিটো যদি আপুনি চায় তিনিক ডাবল কৰিলে ছিক্স হয় ছিক্সক ডাবল কৰিলে টুৱেল্ভ হয় টুৱেল্ভক ডাবল কৰিলে টুৱেণ্টি ফ'ৰ হয় টুৱেণ্টি ফ'ৰক ডাবল কৰিলে ফৰ্টি এইট হয় তো ফৰ্টি এইট আৰু ফৰ্টি ছেভেন যদি আপুনি প্লাছ কৰি দিয়ে আপোনাৰ উত্তৰ পাই যাব আঠে সাতে পোন্ধৰ আৰু চাৰি চাৰি আঠ ইয়াৰ উত্তৰ হ'ব নাইণ্টি ফাইভ ঠিক আছে থাৰ্টি ফৰ্টি টু ফিফটি ছিক্স ছেভেণ্টি টু কুৱেশ্যন মাৰ্ক তো ফৰ্টি টু পৰা থাৰ্টি গ'লে আপোনাৰ টুৱেল্ভ আৰু ফিফটি ছিক্সৰ ফৰ্টি টু গ'লে আপোনাৰ ফৰ্টিন আৰু ছেভেণ্টি টু পৰা ফিফটি ছিক্স গ'লে আপোনাৰ ছিক্সটিন তো আপুনি চাওক এইটো ছিৰিজত কি হৈছে ফৰ্টি টুৱেল্ভৰ লগত প্লাছ টু হয় ফৰ্টিনৰ ফৰ্টিনৰ লগত প্লাছ টু হয় ছিক্সটিন হৈছে ছিক্সটিনৰ লগত আমি যদি প্লাছ টু কৰোঁ তেনেহ'লে আপোনাৰ এইটিন হ'ব তো এইটিনৰ লগত যদি ছেভেণ্টি টু আমি প্লাছ কৰি দিওঁ আঠ দুই দহ সাতে আঠ একে নাইণ্টি তো ইয়াৰ উত্তৰ নাইণ্টি হ'ব তো আপোনালোকে এনেকৈ টাইপ ফ'ৰৰ কুৱেশ্যনখিনি প্ৰেক্টিচ কৰি ল'ব যেতিয়া আপুনি প্ৰেক্টিচটো খুবেই ভাল হ'ব তেতিয়া আপুনি খুবেই ফাষ্ট কেলকুলেশ্যন কৰিব পাৰিব কিয়নো ছিৰিজৰ পৰা অসম পুলিচত কুৱেশ্যন অহা দেখা পোৱা গৈছে
যদি আজির ভিডিওটো আপোনাৰ ভাল লাগে ভিডিওটো সাবস্ক্রাইব লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি লব আৰু আপুনি কি কৰিব আমাৰ চেনেলটো শেয়ার কৰি দিব আৰু যদি আপুনি আমাৰ টেলিগ্ৰামত জয়েন হোৱা নাই আপুনি টেলিগ্ৰামত জয়েন হৈ লব আজি আমি তাতে আমি পিডিএফ দি দিম তো আজি ভিডিওটো দি আপোনালোকক সিরিজৰ পার্ট 3 ভিডিও লাগে তেনেহলে কমেন্ট বক্সত কমেন্ট কৰিব যে পার্ট 3 ভিডিও লাগে তেনেহলে আমি অতি হনকালে পার্ট 3 ভিডিও আপোনালোকলৈ প্ৰভাইড কৰি দিম পার্ট 3 তে আমি যিমানখিনি অসম পুলিচৰ পিপিএছৰ কোৱেশ্চন আহিছে গোটেইখিনি কোৱেশ্চন সলভ কৰিম তাৰ লগতে যিমানখিনি ইম্পৰ্টেণ্ট সিরিজ হয় গোটেইখিনি আমি ডিসকাস কৰিম যদি পার্ট 3 লাগে তেনেহলে কমেন্ট বক্সত এটা কমেন্ট কৰিব।